এই মুহূর্তত লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ। 5 অক্টোবৰ সংঘটিত হৈছিল এক ভয়ানক ঘটনা আৰু সেই দৃশ্য আমি ইতিমধ্যে আপোনালোকক দেখাইছিলোঁ যে কিদৰে ঘাই নদীৰ প্ৰবল সুতে উটুৱাই লৈ গৈছিলে 12খনকৈ ডাম্পাৰ, 3খন জেচিবি সহ 3জন লোকক। আৰু 5 অক্টোবৰ সংঘটিত হৈছিলে সেই ঘটনা, ডাৱৰ বিস্ফোৰণ হৈছিলে অৰুণাচলত আৰু তাৰ পিছতেই দেখা গৈছিলে ঘাই নদীত পানীৰ প্ৰবল সুত আৰু সেই সুতত উটি গৈছিলে 12খনকৈ ডাম্পাৰ, 3খন জেচিবি সহ আৰু 3জন লোক। আমি স্ক্ৰীণত দেখাই আছো 5 অক্টোবৰ দৃশ্য, কিদৰে নদীৰ প্ৰবল সুতে উটুৱাই নিছিলে 3খনকৈ জেচিবি, 12খন ডাম্পাৰ আৰু সেই সুততে উটি গৈছিলে 3জনকৈ লোক। আৰু তাৰ পিছতে অভিযান আৰম্ভ কৰিছিলে SDRF-এ আৰু সেই অভিযানত ঘটনাস্থলীৰ পৰা জীৱন্ত উদ্ধাৰ হৈছিলে এজন ব্যক্তি আৰু তাৰ পিছতে কিন্তু সন্ধানহীন হৈ আছিলে দুগৰাকীকৈ ব্যক্তি, সঞ্জীৱ মুছাহাৰী আৰু সঞ্জু দাস নামৰ দুজন শ্ৰমিক। আৰু আজি ৰাতিপুৱাৰ ভাগত উদ্ধাৰ হয় আন এগৰাকী ব্যক্তিৰ মৃতদেহ, সঞ্জয় মুছাহাৰীৰ মৃতদেহ উদ্ধাৰ হয় নামনিৰ বালিত। প্ৰায় ঘটনাস্থলীৰ পৰা 10 কিলোমিটাৰমান দূৰত নামনিৰ বালিত পোত গৈ থকা অৱস্থাত উদ্ধাৰ হয় সঞ্জয় মুছাহাৰীৰ মৃতদেহ। আৰু ভেবেলি গাঁৱৰ এজন খৰি বিচৰা লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো। আৰু মৃত সঞ্জীৱ মুছাহাৰীৰ ঘৰ গহপুৰত বুলি জানিব পৰা গৈছে। আপোনালোকে স্ক্ৰীণত দেখি আছে 5 অক্টোবৰৰ সেই দিনটোৰ ঘটনা, কিদৰে নদীৰ ঘাই নদীৰ প্ৰবল সুতে উটুৱাই নিছিলে 3খনকৈ জেচিবি, 12খনকৈ ডাম্পাৰ সহ 3জন শ্ৰমিকক। আৰু ঘটনাৰ পিছতে উদ্ধাৰ হৈছিলে এজন লোকৰ জীৱনতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে SDRF-এ কিন্তু সন্ধানহীন হৈ আছিলে দুগৰাকী ব্যক্তি, সঞ্জীৱ মুছাহাৰী আৰু সঞ্জু দাস। আৰু আজি পুৱাৰ ভাগত কিন্তু উদ্ধাৰ হয় সঞ্জীৱ মুছাহাৰীৰ মৃতদেহ, বালিত পোত গৈ থকা অৱস্থাত উদ্ধাৰ হৈছে সঞ্জীৱ মুছাহাৰীৰ মৃতদেহ। ভেবেলি গাঁৱৰ খৰি বিচৰা লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো আৰু সেই মৃতদেহটো আছিল সঞ্জীৱ মুছাহাৰীৰ। আৰু সঞ্জীৱ মুছাহাৰীৰ ঘৰ গহপুৰত বুলি জানিব পৰা গৈছে। আৰু 5 অক্টোবৰ লিকাবালিস্থ ঘাই নদীৰ কুৱেৰীত কাম কৰি থকা অৱস্থাত হঠাৎ অৰুণাচল প্ৰদেশৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছিল 12খনকৈ ডাম্পাৰ, 3খন জেচিবি সহ 3জন লোকক। আৰু বৰ্তমান আজিৰ পুৱাৰ ভাগত উদ্ধাৰ হৈছে সঞ্জীৱ মুছাহাৰীৰ মৃতদেহ আৰু বৰ্তমানেও সন্ধানহীন হৈ আছে সঞ্জু দাস নামৰ এজন শ্ৰমিক। আৰু চিলাপথাৰৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে সুনীতা শৰ্মাই। পানীত আৰু এই খৰি SDRF-এ বিচাৰি আছিলে, পোৱা নাছিলে, কিন্তু আজি খৰি বিচৰা মানুহে মাটিটো বালিটো ফাট খাই থকা দেখি ভৰিয়ে গোৰ মাৰি দিওঁতে ভৰি মানে বেলত লাগে, চিনাক্ত কৰা হৈছে সেই হেৰি সঞ্জীৱ মুছাহাৰী। তেখেতৰ ঘৰ ক'ত আছিলে? তেখেতৰ ঘৰ হ'ল গহপুৰ চত্ৰং। কেনেকৈ পানীত উঠি আহিব পাৰিছিল? এই পানী অকস্মাত বাঢ়ি অহাত পানীত মানে সেই গাড়ীত আছিলে, গাড়ীৰ পৰা জঁপিয়াই দিওঁতে উঠি আহিল। এই ক'ত হৈছিলে ঘটনাটো? লিকাবালি কোৱাৰী। ইয়াৰ পৰা কিমান দূৰ হ'ব পাৰে? ইয়াৰ পৰা প্ৰায় 10 কিলোমিটাৰ হ'ব।